হিমন্ত বিশ্ব এজন মহাপী নমস্কাৰ সকলোকে মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে হিমন্ত বিশ্ব এজন মহাপী মুখ্যমন্ত্ৰী কথা কৈছে মুখ্যমন্ত্ৰী এজন মহাপী তেওঁৰ নিচিনা পাপী হয়তো কোনো নাই আটাইতকৈ ডাঙৰ পাপী আছে যদি মুখ্যমন্ত্ৰী আছে হিমন্ত বিশ্ব আছে আৰু হিমন্ত বিশ্ব সৰ্বানন্দ সোণোৱাল আৰু অমিত শ্বাহে মিলি মোক গুলীয়াই হত্যা কৰিব বিচাৰিছিল এই কথাষাৰ বিধায়ক অখিল গগৈ কৈছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ কৈছে আজি তেওঁ জাঙুৰ খাই উঠিছে কাৰণ হ'ল কাৰণটো হ'ল সৌ সিদিনা ইছলাম ধৰ্মৰ যি পবিত্ৰ ঈদ গ'ল ৰমজান মাহৰ যি ঈদ গ'ল আৰু ঈদত অখিল গগৈ আৰু গৌৰৱ গগৈ শিৱসাগৰত ৰাজহুৱাকে সমূহীয়াকৈ নামাজ পঢ়িছিল আৰু সেই নামাজক লৈ মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈক বহুত কথাই ক'লে গৌৰৱ গগৈ এখন পাপী বহুত ডাঙৰ পাপ কাম কৰিছে গৌৰৱ গৈ কিয় নামাজ পঢ়িব গৌৰৱ গগৈ হিন্দু নে গৌৰৱ গগৈ ইমান ধুনীয়াকৈ নামাজ পঢ়িবলৈ ক'ত শিকিলে গৌৰৱ গগৈৰ কথা বহুত কৈছিল গতিকে গৌৰৱ গগৈ গৌৰৱ গগৈ সেই ৰাম মন্দিৰ স্থাপনৰ দিনা ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা সিদিনা ৰামৰ নাম নল'লে সিদিনা নগাঁৱত বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ চলাইছিল ৰাহুল গান্ধীৰ লগত বহুত কথাই কৈছিল গতিকে গৌৰৱ গৈ পাপী তেওঁ যদি অসমীয়া হয় হিন্দু হয় তেনেহ'লে ৰামৰ কথা ভাবিব লাগে হিন্দু মানুহখিনি হেনেও তেওঁ বেয়া পাব ধৰিছে কাৰণ হিন্দু মানুহৰ কাম কৰা নাই তেওঁ ইছলাম মানুহৰ কাম কৰিব গৈছে নামাজ পঢ়িব গৈছে গতিকে গৌৰৱ গগৈ এজন পাপী অখিল গগৈৰ লগত কৈছে অখিল গগৈ এজন পাপী তেতিয়া গৌৰৱ গগৈ কিন্তু উল্টাই দিছিলে গৌৰৱ গগৈ কৈছে মই মোৰ আদৰ্শ মই দেউতাৰ পৰা লম মোৰ মুখ্যমন্ত্ৰীৰ আদৰ্শ মোক নালাগে মোৰ দেউতাই যি আদৰ্শ দি গৈছে মোৰ কাৰণে সেয়ে যথেষ্ট মোৰ কাৰণে সকলোৱে সমান সকলোৱে ভাই ভাই মিলি থাকিব লাগে ভাতৃত্ব বধ বজাই ৰাখিব লাগে মই সেইটোৱে জানো কিন্তু এইখিনি কথা গৌৰৱ গৌৰৱ কৈছিল কিন্তু হঠাৎ আজি আকৌ অখিল গগৈ এটা বিস্ফোৰক মন্তব্য দাঙি ধৰিলে অখিল গগৈ কৈছে যে হিমন্ত বিশ্ব হেনো মহাপী কাৰণ হিমন্ত বিশ্ব বহুত ডাঙৰ কাম কৰিব পাৰে বহুত পাপ কাম কৰিব পাৰে তেওঁ পাঞ্জাৱ হাৰিয়ানাৰ পৰা পণ্ডিত আনি কৌটি কোটি টকা খৰচ কৰি যজ্ঞ কৰে যজ্ঞ কৰিও লাভ নাই কোনো ভগৱানে তেওঁৰ পাপ খণ্ডন কৰিব নোৱাৰে হিমন্ত বিশ্ব মুখ্যমন্ত্ৰীৰ পাপ খণ্ডন কোনো ভগৱানে কৰিব নোৱাৰে তেওঁ পাঞ্জাৱ হাৰিয়ানাৰ পৰা পণ্ডিত আনে যজ্ঞ পাতে তেওঁ কোটি কোটি টকা খৰচ কৰে আমাৰ পাপ হোৱা নাই আমাৰ পাপ কেতিয়াও নহয় আমাৰ ভগৱানৰ নাম হৃদয়ত আছে হৃদয়ত স্থান দিছে ভগৱানক আৰু আমাৰ অসমীয়া মানুহৰ ভগৱান অসমীয়া মানুহৰ সম্পৰ্ক নামঘৰৰ লগতহে অসমীয়া মানুহৰ সম্পৰ্ক ৰাম মন্দিৰৰ লগত নহয় আজি অখিল গগৈ কৈ দিছে অসমীয়া মানুহৰ সম্পৰ্ক ৰাম মন্দিৰৰ লগত নহয় অসমীয়া মানুহৰ সম্পৰ্ক হ'ল নামঘৰত গতিকে নামঘৰত ভগৱানক স্মৰণ কৰিব লাগে ভগৱানক সেৱা কৰিব লাগে সেইটোকে জানো আৰু আমি ভগৱানক হৃদয়ত স্থান দিছোঁ অন্তৰত স্থান দিছোঁ আমি সেইটোৱে জানো ভগৱানক স্মৰণ কৰি ভগৱানক পুহি আমি সকলো কাম কৰি যাওঁ আমি পাপী নহয় পাপী হ'ল হিমন্ত বিশ্ব আটাইতকৈ ডাঙৰ পাবে কাৰণ তেওঁ অমিত শ্বাহ আৰু সৰ্বানন্দৰ লগত লগ হৈ মোক গুলীয়াই হত্যা কৰিব বিচাৰিছিল এইবিলাক বহুত কথা এতিয়া চাওক হিমন্ত বিশ্ব যদি পাপিয়ে নহয় তেনেহ'লে যজ্ঞ কিয় পাতে কৌটি কৌটি টকা খৰচ কৰি যজ্ঞ পাতে আৰু যজ্ঞ কৰিব কি পণ্ডিতৰ পৰা নাই আমাৰ অসমত পণ্ডিত নাই তেখেতৰ কাৰণে আনে পণ্ডিত সেই পাঞ্জাৱ হাৰিয়ানাৰ পৰা ডাঙৰ ডাঙৰ পণ্ডিত আনে টকা দি পিনে টকা খৰচ কৰি পিনে সেই পণ্ডিতক আনিব আৰু সেই পণ্ডিতৰ দ্বাৰা কৌটিকো কৌটিকো টকা খৰচ কৰি যজ্ঞ পাতে কি ক'ব গতিকে পাপী কোন আপোনালোকে যাওক অখিল গগৈ গৌৰৱ গগৈ পাপী নে হিমন্ত বিশ্ব পাপী আৰু সেই হিমন্ত বিশ্ব মানুহ মাৰিবলৈ ভয় নকৰে কাৰণ অখিল গগৈক গুলীয়াবলৈ হত্যা কৰিবলৈ চেষ্টা কৰিছিল অখিল গগৈ কৈছে মই কোৱা কথা নহয় অখিল গগৈ কৈছে তেওঁ হেনো সৰ্বানন্দ সোণোৱাল আৰু অমিত শ্বাহৰ লগত লগ লাগি হিমন্ত বিশ্ব শৰ্মাই গুলীয়াব চেষ্টা কৰিছিল গতিকে হিমন্ত বিশ্ব শৰ্মা পাপী তেওঁ মানুহ মাৰিবলৈ ভয় নকৰে তেওঁ মানুহক হত্যা কৰিব পাৰে গতিকে তেওঁ আটাইতকৈ পাপী বুলি অখিল গগৈ আজি মন্তব্য দিছে কথাখিনি জানি আপোনালোক কেনেকুৱা লাগিল জনাব যোৰহাট শিৱসাগৰত যিহেতুকে একেবাৰে নিৰ্বাচন প্ৰচাৰ আজি শেষ হ'ল আৰু পৰহিলৈ ভোটগ্ৰহণ আছে সকলোৱে সুকলমে ভোটটো গ্ৰহণ কৰক ভোট দিয়ক ভোটাধিকাৰ সাব্যস্ত কৰক সেইটো কামনা কৰি আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই